মেঘ রাখি, সামগ্রিকভাবে দিনটো আপোনাৰ বাবে অনুকূল হ'ব। পৰিয়াল পাৰিবাৰিকভাৱে গোটেই দিনটো সুখেৰে অতিবাহিত কৰিব পাৰিব। বিত্ত উপাৰ্জন বৃদ্ধি পাব তথা অতিৰিক্ত লাভ অৰ্জন কৰাৰ সম্ভাৱনা থাকিব। শিক্ষা শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত অধিক ভাল কৰিব পাৰিব। প্ৰেম প্ৰেমিক প্ৰেমিকাসকলৰ বাবে দিনটো আনন্দদায়ক হ'ব। স্বাস্থ্য শাৰীৰিকভাৱে আপোনাৰ সুস্থতা অটুট থাকিব। বৃত্তি কিছু পেচাদাৰী লাভালাভৰ সম্ভাৱনা থাকিব। ব্যৱসায়ত কোনো নতুন চুক্তি হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ দিনটো ভৰণী নক্ষত্ৰতকৈ অশ্বিনী আৰু কৃতিকা নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। বিষ ৰাশি সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে সুখৰ নহ'ব। পৰিয়াল আপুনি সন্তান অথবা অনুজ ভাতৃভগ্নী সম্বন্ধীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বিত্ত অথবা ভূমি সম্পত্তি সম্পৰ্কীয় কোনো চাপ থাকিব পাৰে। আৰ্থিক ক্ষতি হোৱাৰ আশংকা থাকিব। শিক্ষা শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম আপোনাৰ প্ৰিয়জনৰ সৈতে কোনো ভুল বুজাবুজি হ'ব পাৰে। স্বাস্থ্যজনিত সমস্যাই দেখা দিব পাৰে। বৃত্তি আপোনাৰ পেচাদাৰী জীৱন সম্বন্ধীয় কোনো চাপ থাকিব পাৰে। ব্যৱসায়ীসকলৰ লেনদেনত লোকচান হ'ব পাৰে। মিথুন ৰাশি সামগ্ৰিকভাৱে ই আপোনাৰ বাবে এক চাপপূৰ্ণ দিন হ'ব। পৰিয়াল মাতৃৰ স্বাস্থ্য সম্বন্ধীয় সমস্যাৰ বাবে অথবা আন কোনো সদস্য সম্বন্ধীয় সমস্যাৰ বাবে উদ্বেগৰ সৃষ্টি হ'ব পাৰে। বিত্তীয় বিষয়ক চাপ থাকিব তথা আপুনি আপোনাৰ পৰিকল্পনা অনুসৰি লাভ প্ৰাপ্তিৰ পৰা বঞ্চিত হ'ব পাৰে। শিক্ষা শিক্ষাৰ্থীসকলে তেওঁলোকৰ পঢ়া শুনাত মনোযোগ দিবলৈ অসুবিধা পাব। প্ৰেম প্ৰেমিক প্ৰেমিকাসকলৰ বাবে এইটো এটা চাপপূৰ্ণ দিন হ'ব পাৰে। স্বাস্থ্য আপুনি স্বাস্থ্য সম্পৰ্কীয় কোনো সমস্যাৰ সন্মুখীন হোৱাৰ সম্ভাৱনা থাকিব। বৃত্তি পেচাদাৰী আৰু ব্যৱসায়ীসকলে তেওঁলোকৰ কৰ্মক্ষেত্ৰত প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব পাৰে। বিশেষ পূৰ্ণ বছৰৰ তুলনাত মৃগহীৰা আৰু আদ্ৰা নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। কৰ্কট ৰাশি সামগ্ৰিকভাৱে এইটো আপোনাৰ বাবে এক আনন্দদায়ক দিন হ'ব। পৰিয়াল আপুনি আপোনাৰ অনুজ ভাতৃভগ্নী অথবা নিকট তথা প্ৰিয়জনৰ বাবে সুখী অনুভৱ কৰিব। আপুনি কোনো চমু যাত্ৰাৰ দ্বাৰা লাভৱান হ'ব। বিত্তীয় বিষয়ক উন্নতি লাভ কৰিব। শিক্ষা শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম আপোনাৰ প্ৰিয়জনৰ সৈতে উপভোগ কৰিবলৈ সক্ষম হ'ব। স্বাস্থ্য আপুনি দিনটোত সুস্থ তথা সবল হৈ থাকিব। বৃত্তি পেচাদাৰীসকলে তেওঁলোকৰ ঊৰ্ধ্বতম বিষয়াৰ পৰা প্ৰশংসা লাভ কৰিবলৈ সক্ষম হ'ব। ব্যৱসায়ত কোনো নতুন যোগাযোগ হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ পূৰ্ণ বস্তু আৰু অশ্লেষা নক্ষত্ৰতকৈ দিনটো পূষ্য নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। সিংহ ৰাশি সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে বিশেষ অনুকূল নহ'ব। পৰিয়াল পাৰিবাৰিক সমস্যাই উদ্বেগ সৃষ্টি কৰাৰ সম্ভাৱনা থাকিব। বিত্ত আপুনি কোনো বাধা অথবা বিবাদৰ সন্মুখীন হ'ব পাৰে তথা আপুনি বিত্তীয় বিষয়ত লোকচানৰ সন্মুখীন হ'ব পাৰে। শিক্ষা শিক্ষাৰ্থীসকলে তেওঁলোকৰ প্ৰতিভা অনুসৰি ভাল কৰিব নোৱাৰিব পাৰে। প্ৰেম প্ৰেমিক প্ৰেমিকাসকলৰ বাবে এইটো বিশেষ আনন্দময় দিন নহ'ব। স্বাস্থ্য আপুনি শাৰীৰিক অথবা মানসিক কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্তি পেচাদাৰী আৰু ব্যৱসায়ীসকলৰ বাবে এইটো এটা প্ৰতিকূল দিন হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ পূৰ্ব ফাল্গুনীৰ তুলনাত মঘা আৰু উত্তৰ ফাল্গুনী নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। কন্যা ৰাশি সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে যথেষ্ট উৎকৃষ্ট হ'ব। পৰিয়াল গোটেই দিনজুৰিয়ে পাৰিবাৰিক সুখ লাভ কৰিবলৈ সক্ষম হ'ব। জ্যেষ্ঠ ভাতৃভগ্নী সম্বন্ধীয় বিষয়ক সুখ লাভ কৰিব। বিত্ত আপোনাৰ উপাৰ্জন বৃদ্ধি পাব তথা আপুনি অতিৰিক্ত লাভ অৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত উৎকৃষ্ট ফল দেখুৱাবলৈ সক্ষম হ'ব। প্ৰেম প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা আনন্দদায়ক দিন হ'ব। স্বাস্থ্য শাৰীৰিকভাৱে আপুনি সুস্থ তথা সবল হৈ থাকিব। বৃত্তি পেচাদাৰীসকলৰ ভাগ্যৰ উন্নতি ঘটিব। ব্যৱসায়ীসকলৰ ব্যৱসায় সম্প্ৰসাৰণ হ'ব। তুলা ৰাশি সামগ্ৰিকভাৱে ই আপোনাৰ বাবে এক অশুভ দিন হ'ব। পৰিয়াল পাৰিবাৰিক জীৱন বিচলিত হ'ব পাৰে। বৃত্ত ব্যৱসায়িক লেনদেনত লোকচান হোৱাৰ আশংকা থাকিব। শিক্ষা শিক্ষাৰ্থীসকলে আশানুৰূপ প্ৰদৰ্শন কৰিব নোৱাৰিব। প্ৰেম আপোনাৰ প্ৰিয়জনৰ সৈতে কিছু ভুল বুজাবুজি হ'ব পাৰে। স্বাস্থ্য আপোনাৰ স্বাস্থ্যজনিত সমস্যা বৃদ্ধি হ'ব পাৰে। বৃত্তি পেচাদাৰীসকলৰ বাবে এইটো এটা চাপপূৰ্ণ দিন হ'ব। ব্যৱসায়ীসকলৰ তেওঁলোকৰ লেনদেনত লোকচান হ'ব পাৰে। বিশেষ বিশাখাৰ তুলনাত চিত্ৰ আৰু স্বাতি নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। বৃশ্চিক ৰাশি সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে অতি আনন্দদায়ক হ'ব। পৰিয়াল পাৰিবাৰিকভাৱে গোটেই দিনটোৱে সুখেৰে অতিবাহিত হ'ব। পিতৃ তথা জ্যেষ্ঠ ভাতৃভগ্নী সম্বন্ধীয় বিষয়ে সুখ লাভ কৰিব। বিত্তীয় লেনদেন মসৃণ তথা দ্ৰুত হ'ব। কিছু অতিৰিক্ত মুনাফা অৰ্জন কৰাৰ সম্ভাৱনা থাকিব। শিক্ষা শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত যথেষ্ট ভাল কৰিব পাৰিব। প্ৰেম প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এক অনুকূল দিন হ'ব। স্বাস্থ্য শাৰীৰিক সুস্থতা অটুট থাকিব। বৃত্তি আপোনাৰ পেচাদাৰী সফলতা বৃদ্ধি পাব। ব্যৱসায়ত কোনো নতুন চুক্তি অথবা সম্প্ৰসাৰণ হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ দিনটো বিশাখা আৰু জ্যেষ্ঠ নক্ষত্ৰতকৈ অনুৰাধা নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব।
ধনুরাশি সামগ্রিকভাবে ই আপনার বাবে এক উৎকৃষ্ট দিন হব পরিয়াল পারিবারিকভাবে গোটে দিনটে সুখেরে অতিবাহিত হব বৃত্ত আপনার ব্যবসায়ত নগদ ধনের প্রভাব বৃদ্ধি পাব তথা কিছু অতিরিক্ত মুনাফা অর্জন করবলে সক্ষম হব শিক্ষা শিক্ষার্থী সকলে প্রত্যক্ষ অনুসরি প্রদর্শন করবলে সক্ষম হব প্রেম প্রেমিক প্রেমিকা সকলের বাবে ই একটা আনন্দদায়ক দিন হব স্বাস্থ্য শারীরিক সুস্থতা অব্যাহত থাকিব বৃত্তি আপনার পেশাদারি স্থিতি বৃদ্ধি পাব ব্যবসায়ী সকলে ব্যবসায়িক ভ্রমণের পর লাভ করবলে সক্ষম হব বিশেষ পূর্বখরা নক্ষত্রতকৈ মূলা আর উত্তরখরা নক্ষত্রের লোকসকলের বাবে দিনটি অধিক অনুকূল হব মকর রাশি সামগ্রিকভাবে দিনটি আপনার বাবে শুভ নহব পরিয়াল আপনি আপনার পিতৃ তথা পরিয়ালের আন কোনো ব্যক্তি সম্বন্ধীয় সমস্যার সম্মুখীন হব লাগিব পারে ভ্রমণকালত আপনি সমস্যার সম্মুখীন হব পারে বৃত্ত মুক্ত বৃত্তীয় প্রবাহত কোনো বাধা অথবা সমস্যার উদ্ভব হব পারে শিক্ষা শিক্ষার্থী সকলে আশা করা অনুসরি প্রদর্শন করব নোৱাৰিব পারে প্রেম প্রেমিক প্রেমিকা সকলের বাবে দিনটি সহজ নহব স্বাস্থ্য স্বাস্থ্য আশা করা অনুসরি নাথাকিব পারে বৃত্তি আপনার পেশাদারী জীবন সম্বন্ধীয় কোনো চাপ আহি পড়িব পারে ব্যবসায়ী সকলের লেনদেনত সমস্যার সৃষ্টি হওয়ার সম্ভাবনা থাকিব কুম্ভ রাশি সামগ্রিকভাবে দিনটি আপনার বাবে এক চাপপূর্ণ দিন হব পরিয়াল আপনি পরিয়ালের কোনো সদস্য সম্বন্ধীয় সমস্যার সম্মুখীন হব লাগিব পারে বৃত্ত বিত্তীয় বিষয়ত চাপ থাকিব আর্থিক ক্ষতি হওয়ার সম্ভাবনা থাকিব শিক্ষা শিক্ষার্থী সকলে তেওঁলোকের সামর্থ্য অনুসরি প্রদর্শন করব নোৱাৰিব পারে প্রেম প্রেমিক প্রেমিকা সকলের বাবে ই এটি চাপপূর্ণ দিন হব স্বাস্থ্য আপনি কোনো স্বাস্থ্যজনিত সমস্যার সম্মুখীন হব লাগিব পারে বৃত্তি আপনি আপনার পেশাদারি জীবনত কোনো অপ্রীতিকর ঘটনার সম্মুখীন হব লাগিব পারে ব্যবসায়ী সকলের লেনদেনত সতর্ক হওয়ার প্রয়োজন থাকিব বিশেষ পূর্ব ভাদ্রপদর তুলনায় ধননিষ্ঠ আর হতভিক্ষা নক্ষত্রের লোককলে নেতিবাচকতার প্রভাব কমক অনুভব করব মীন রাশি সামগ্রিকভাবে দিনটি আপনার বাবে অতি আনন্দদায়ক হওয়ার সম্ভাবনা থাকিব পরিয়াল আপনি আজি একটা সুখী পারিবারিক জীবন উপভোগ করব সংসার তথা সন্তান সুখর প্রাপ্তি হব বৃত্ত বিত্তীয় লাভালাভের পূর্ণ সম্ভাবনা থাকিব শিক্ষা শিক্ষার্থী সকলে তেওঁলোকের অধ্যয়নত ভাল প্রদর্শন করবলে সক্ষম হব প্রেম প্রেমিক প্রেমিকা সকলের বাবে ই একটা আনন্দদায়ক দিন হব স্বাস্থ্য আপনার সুস্থতা অটুট থাকিব বৃত্তি আপনার পেশাদারী স্থিতি বৃদ্ধি হব ব্যবসায়ী সকলে তেওঁলোকের ব্যবসায়িক ভ্রমণের পর লাভবান হব বিশেষ দিনটি পূর্ব ভাদ্রপদ আর রেবতী নক্ষত্রতকৈ উত্তর ভাদ্রপদ নক্ষত্রের লোকসকলের বাবে অধিক অনুকূল হব